লাইভলৈ স্বাগতম জনাইছো মই মৌসুমী আৰু এই মুহূৰ্তত এতিয়া যিহেতু নিৰ্বাচনী বতৰ লোকসভা নিৰ্বাচনৰ এতিয়া ধামখুমীয়া চলি আছে সমগ্র দেশত আৰু বিশেষকৈ ৰাজ্যটো এতিয়া প্ৰত্যেকটো নিৰ্বাচনী দলে নিৰ্বাচনী প্ৰচাৰত জপিয়াই পৰিছে প্ৰত্যেকটো প্ৰাৰ্থী মন্ত্রী দলৰ মন্ত্রী সকলো এতিয়া ব্যস্ত হৈ পৰিছে নিৰ্বাচনী প্ৰচাৰত আৰু এই সময়ত বিশেষকৈ এজন ব্যক্তি টার্গেট হৈ পৰিছে বিজেপি মিত্রজোটৰ প্ৰত্যেকগৰাকী নেতা মন্ত্রী আনকি মুখ্যমন্ত্রী লৈকে এজন বিশেষ ব্যক্তি সকলোৱে টার্গেট হৈ পৰিছে কিয় আমি প্ৰথমে দেখুৱাইছো এটো ভূপেন বৰা বিজেপি লৈ অহাটো মোদী গ্যারান্টি এই কথাটো কোনে কৈছে এই কথাটো কৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যে ভূপেন বৰা বিজেপি লৈ অহাটো মোদী গ্যারান্টি যি ধৰণে প্ৰধানমন্ত্রী মোদীয়ে নৰেন্দ্ৰ মোদীয়ে যি ধৰণৰ গ্যারান্টি দেশবাসীক দিয়ে সেই গ্যারান্টি তেওঁ পালন কৰে ঠিক সেই ধৰণে ভূপেন বৰা বিজেপি লৈ অহা কথাটো মোদী গ্যারান্টি মানে 100% সত্য আৰু 100% শুদ্ধ আৰু সঁচা সেই কথাটো কৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিন্তু কিয় এজন ব্যক্তিকে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাক কিয় বারে বারে সকলে টার্গেট করে লৈছে এই ধরনের এই সময়ত যদি আপনাদের চাই প্রত্যক্ষ নির্বাচনী সভাত নেতা বা মন্ত্রী যিসকলে বিজেপির মিত্রজোটৰ প্রার্থীসকলৰ হৈ প্রচার চলাবলৈ নামিছে বা গৈছে তেওঁলোকৰ মুখত প্রত্যেকৰে মুখত কেবল ভূপেন বৰাৰ প্রসঙ্গ তেওঁলোকে প্রদেশ কংগ্রেসের সভাপতি গৰাকীক তেওঁলোকে টার্গেট কৰি বিভিন্ন ধরনের বাক্য বান তেওঁলোকে কৈছে আৰু ইয়াত আটাইতকৈ ডাঙৰ কথা যে খুদ মুখ্যমন্ত্রী গৰাকীয়ে কৈছে যে যিহেতু ভূপেন বৰা বিজেপিলৈ অহাটো মোদী গ্যারান্টি আৰু তেওঁ বিজেপিলৈ অহাটো একেবাৰে নিশ্চিত কাৰণ তেওঁৰ ভাগ্য হেনো বিজেপিতহে আছে কংগ্ৰেছত নহয় আৰু কংগ্ৰেছ শূন্য হৈ পৰিব কংগ্ৰেছ শূন্য হৈ পৰাটো এক প্ৰকাৰ গ্যারান্টি দিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তেওঁ কৈছে যে কংগ্ৰেছ আৰু বেছি দিন নাই কংগ্ৰেছ একেবাৰে শূন্য হৈ পৰিব আৰু সেইটো গ্যারান্টি মই দিছোঁ সেইটো কথা মুখ্যমন্ত্রীগৰাকীয়ে কৈছে আৰু কালি গোলাঘাটত যেতিয়া নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্রীগৰাকী ব্যস্ত আছিল সেই সময়ত তেওঁ ভূপেন বৰা প্ৰসংগত এই মন্তব্য কৰিছে যে ভূপেন বৰা বিজেপিলৈ অহাটো একেবাৰে নিশ্চিত কাৰণ তেওঁৰ ভাগ্য বিজেপিতহে আছে কংগ্ৰেছত নাই আৰু কংগ্ৰেছ শূন্য হৈ পৰাটো এক প্ৰকাৰ গ্যারান্টি দিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এতিয়া দেখা গৈছে যে কেৱল মুখ্যমন্ত্রীগৰাকীয়ে নহয় বিজেপি দলৰ প্ৰত্যেকগৰাকী মন্ত্ৰী বা নেতাই এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক টাৰ্গেট কৰিছে আৰু বিভিন্ন ধৰণে তেওঁলোকে বাক্যবান তেওঁৰ বিৰুদ্ধে কৈছে আমি যদি চাওঁ যিহেতু সাংসদ দিলীপ শইকীয়া তেওঁ এতিয়া নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে দিলীপ শইকীয়াইও কিন্তু ভূপেন বৰাক টাৰ্গেট কৰি কৈছে যে নিৰ্বাচনৰ পিছতেই হেনো ভূপেন বৰাই বিজেপিত যোগদান কৰিব আৰু এই গুৰুত্বপূৰ্ণ কথাটো কৈছে সাংসদ দিলীপ শইকীয়াই নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ তেওঁ এই মন্তব্য কৰিছে যে নিৰ্বাচনৰ পিছতেই ভূপেন বৰাই বিজেপিত যোগদান কৰিব আৰু এই কথাটো 100% সঁচা কথা শুদ্ধ আৰু সঁচা কথা গতিকে যিহেতু নিৰ্বাচনৰ পিছতে সাংসদ দিলীপ শইকীয়াই এই বক্তব্য কৰিছে তেওঁ মন্তব্য কৰিছে যে ভূপেন বৰাই তেওঁ নিৰ্বাচনৰ পিছতেই বিজেপিত জইন কৰিব যোগদান কৰিব আৰু যিহেতু এই ধৰণে মুংগেৰীলালৰ যিটো সপোন মুংগেৰীলালৰ সপোন হেনো দেখিছে ভূপেন বৰাই সেই ধৰণেও তেওঁক টিপ্পনী কৰিছে বা ঠাট্টা মস্কৰা কৰিছে যে মুংগেৰীলালৰ সপোন দেখি আছে ভূপেন বৰাই আৰু এই যিখন কথাৰ যিখন যুদ্ধ ইজনে সিজনক কোৱা কথাৰ যিখন যুদ্ধ খুব কিন্তু বেছ জমি উঠিছে নিৰ্বাচনী প্ৰচাৰ সভাসমূহত আৰু হয়তো ভোটাৰ ৰাইজেও এই কথাৰ বাক্যবাণৰ তেওঁলোকৰ ইজনে সিজনক কোৱা বাক্যবাণৰ যিটো এটা হয়তো আমেজ হয়তো ভোটাৰ ৰাইজেও হয়তো লাভ কৰিছে আৰু এইখিনি সময়ত যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে ভূপেন বৰাক লৈ সেই ধৰণৰ মন্তব্য কৰি আছে তে ভূপেন বৰাই কৈছে যে ঠিকনা সলনি হিমন্ত বিশ্ব শৰ্মাৰহে হ'ব মোৰ নহয় সেই ভাষ্যটো আছিল ভূপেন বৰাৰ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰহে ভৱিষ্যতে ঠিকনা সলনি হ'ব কাৰণ 24ত সলনি হ'ব হেনো মুখ্যমন্ত্ৰী আৰু সেই কথাটো কৈছিলে ভূপেন বৰাই আৰু তাৰ পিছতে ভূপেন বৰাৰ সেই বক্তব্যৰ পিছত শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কৈছে তেওঁৰ সেই ভূপেন বৰাৰ মন্তব্যক লৈ কৈছে যে
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নহয় যে ঠিকনা সলনি হব ভূপেন বরারহে আর সেইটো একেবারে সঁচা কথা আর খাটাং 100% খাটাং যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নহয় যে ভূপেন বরারহে ঠিকনা সলনি হব এটা কার ঠিকনা সলনি হব ভূপেন বরার ঠিকনা সলনি হব নে হিমন্ত বিশ্ব শর্মার ঠিকনা সলনি হব সেই ধরনের কথাক লৈ বাক্যবানক লৈ এতিয়া এই দলের বিরোধী ঐক্যমঞ্চ বা বিজেপি মিত্রজোঁটৰ যিসকল নেতা বা মন্ত্রী তেওঁলোকে নির্বাচনী প্রচার চলাই আছে তেওঁলোকে এতিয়া এই বিষয় সমূহক লৈ এতিয়া মুখ সুপতা সুপনি তেওঁলোকে কৰিবলৈ লৈছে আৰু যিহেতু ভূপেন বৰাৰ বিৰুদ্ধে তেওঁলোকে মন্তব্য কৰে ভূপেন বৰাই তেওঁলোকৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেই ধৰণৰ এতিয়া বাক্যবান চলি আছে আৰু কমলপুৰৰ বিধায়ক দিগন্ত কলিতায়ো ভূপেন বৰাক কৈছে যে ভূপেন বৰা এজন ভাল কমেডিয়ান তেওঁ খুব ভাল কমেডি কৰিব পাৰে আৰু সেই ধৰণে এগৰাকী বিধায়ক কমলপুৰৰ বিধায়ক দিগন্ত কলিতায়ে কৈছে যে ভূপেন বৰা এগৰাকী ভাল কমেডিয়ান সেই ধৰণে এতিয়া এই এগৰাকী বিশেষ ব্যক্তি প্ৰদেশ কংগ্ৰেছৰ সভাপতি এতিয়া টার্গেট হৈ পৰিছে বিশেষকৈ বিজেপি দলৰ প্ৰত্যেকগৰাকী নেতা বা প্ৰত্যেকগৰাকী মন্ত্ৰী টার্গেট হৈ পৰিছে আৰু সাংসদ দিলীপ শইকীয়াই আৰু এটা কথা কৈছে যে ভূপেন বৰা কংগ্ৰেছ দলত ভূপেন বৰা আৰু আনফালে এআইচিচিত যিহেতু ৰাহুল গান্ধী থকালৈকে বিজেপিক হেনো বেলেগ আৰু প্ৰচাৰৰ প্ৰয়োজন নাই আৰু তেওঁলোক হেনো হৈছে ৰাহুল গান্ধী আৰু ভূপেন বৰা হেনো বিজেপিৰ ষ্টাৰ কেম্পেইনাৰহে সেই কথাটো কৈছে সাংসদ দিলীপ শইকীয়াই তেওঁলোক থাকিলে তেওঁলোকে যিধৰণে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যায় তেওঁলোকে বিজেপিৰ হৈহে ভাল কৰি থৈ আহে বুলি তেওঁলোকে তেওঁ সেই কথা কৈছে আৰু ভূপেন বৰা থকালৈকে কংগ্ৰেছত থকালৈকে বিজেপি আৰু বেলেগকৈ হেনো প্ৰচাৰ কৰাৰ দৰকাৰ নাই এতিয়া এই ধৰণৰ কথা বাৰ্তাবিলাকে যথেষ্ট এতিয়া প্ৰাধান্য লাভ কৰিছে বা ভোটাৰ ৰাইজৰ মাজত যথেষ্ট আমোদ দিছে তেওঁলোকক কাৰণ এজন ব্যক্তিক টাৰ্গেট কৰি যি ধৰণে এতিয়া মুখ্যমন্ত্ৰীৰ পৰা মন্ত্ৰী বা নেতা সকলো ব্যস্ত হৈ পৰিছে তেওঁলোক য'তে যায় তেওঁলোকে যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যায় এই বিশেষ ব্যক্তিগৰাকী টার্গেট হৈ পৰে ভূপেন বৰা আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষকৈ ভূপেন বৰাক লৈ যিবোৰ মন্তব্য কৰি আছে সেই মন্তব্যসমূহে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে কাৰণ তেওঁ যিধৰণে কৈছে যে ভূপেন বৰা বিজেপিলৈ অহাটো মোদী গেৰেণ্টি কাৰণ মোদীয়ে যি গেৰেণ্টি দিয়ে দেশবাসীক সেই গেৰেণ্টি তেওঁ 100% পালন কৰে আৰু ঠিক সেইধৰণে যিহেতু ভূপেন বৰা বিজেপিলৈ অহাটো এতিয়া মোদী গেৰেণ্টি আৰু যিহেতু ভূপেন বৰা বিজেপিত যোগদান নিশ্চিত আৰু কাৰণ তেওঁৰ ভাগ্য বিজেপিতহে আছে সেই ধৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে এতিয়া এই মন্তব্যসমূহক লৈ ভূপেন বৰাই বা তেওঁ কি মন্তব্য কৰে বা তেওঁ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আকৌ সেই ধৰণে নিৰ্বাচনী প্ৰচাৰ চলালৈকে এই ধৰণে এতিয়া কথাৰ যি কটাকটি বা মুখ চুপতা চুপতি বা এই ধৰণৰ তীব্ৰ যিটো বাক্যবান সেই বাক্যবানসমূহ হয়তো চলিয়ে থাকিব কিন্তু এই সময়ত এইটো কিন্তু এটা গুৰুত্বপূৰ্ণ কথা যে বাৰে বাৰে এজন ব্যক্তিক টার্গেট করে লওয়া হয়েছে আর প্রদেশ কংগ্রেসের সভাপতিক ভূপেন বরাক টার্গেট করে এতিয়া এই ধরনের ব্যস্ত হয়ে পড়েছে বিজেপি মিত্র দলের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মন্ত্রী মন্ত্রীসকল বিশেষ সাংসদ দিলীপ শইকীয়ার কথা আমি কৈছোঁ কমলপুরের বিধায়ক দিগন্ত কলিতার কথা কৈছোঁ শিক্ষামন্ত্রী রনুজ পেগু বা জয়ন্ত মল্ল বৰুৱা সকলোৱে এতিয়া ভূপেন বৰাৰ কথা কয় আর ঠিক সেই ধরনের তেওঁলোকে প্রত্যেক নির্বাচনী সভাত কংগ্রেসের যি দুর্যোগ যি এতিয়া অবস্থা কংগ্রেস শূন্য হয়ে পড়ব এসময়ত আর বেশি দিন নাই সেই ধরনের মন্তব্য করেছে আর তারবাবে নির্বাচনের পিছতেই হেনো ভূপেন বৰাই বিজেপিত যোগদান করব বলেও এক প্রকার এতিয়া নির্বাচনী সভাত এতিয়া নিশ্চিতভাবে সেই ধরনের মন্তব্য প্রকাশ করেছে।